ৰ’খন আৰক্ষী থানার ওয়ান্ডার কার। ওয়ান্ডার কারখন এতিয়া থানাখনৰ বাবে সোণৰ কণী পৰাহা। আৰক্ষী থানার পৰা নিখা কলৈ উলাই যায় বাহনখন। নম্বৰ প্লেট বিহীন গাড়ীৰে আৰক্ষীৰ ব্যাপক ধন সংগ্ৰহ। এখন বাহনে ফাদিল কৰিব আজি আৰক্ষীৰ ভয়ানক এক কলা অধ্যায়। গুৱাহাটী মহানগৰীৰ এখন থানাৰ আৰক্ষীৰ কাৰবাৰ দেখিলে অথবা শুনিলে আপোনাৰ চকু কপালত উঠিব। হয়, হিন্দী চিনেমাৰ তাৰজান ছবিখনৰ দৰেই চৰ্চাত এতিয়া এই গাড়ীখন। থানাৰ শীৰ্ষ আৰক্ষীৰ নিয়ন্ত্ৰণত ৰাজপথত ঘূৰিছে বাহনখন। গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীৰ এক ভয়ংকৰ স্মাৰ্টনেছ কাৰবাৰ আজি ফাদিল হ'ব নিউজ 18 অসম নৰ্থ ইষ্টৰ এই প্ৰতিবেদনত। প্ৰথমেই চাওক এইখন নম্বৰ প্লেটবিহীন চিলভাৰ কালাৰৰ ক্ৰেতা বাহন। 9 নম্বৰ প্লেট। গুৱাহাটীৰ ৰাজপথত আৰক্ষীয়ে চলাইছে নম্বৰ প্লেটবিহীন ক্ৰেতা বাহন। জব্দ কৰা গাড়ীৰে ৰাজপথত আৰক্ষীয়ে ধন সংগ্ৰহ কৰাৰ অভিযোগ। হয়, গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী এইখন যোৰাবাট আৰক্ষী চকীৰ সমুখ ভাগতেই ৰখাই থোৱা আছে হুণ্ডাই বাহনখন। কি দিন কি নিশা! ৰাষ্ট্ৰীয় ঘাইপথৰ পাৰত ৰখাই থোৱা এই গাড়ীখন মুহূৰ্ততে ওলাই যায় থানাৰ পৰা। ক্ৰেতা গাড়ীখনৰ চালকৰ আসনত কনিষ্টবল ৰিণ্টু দাস। শীৰ্ষ আৰক্ষীৰ নিৰ্দেশত এইজন যোৰাবাট আৰক্ষী থানাৰ কনিষ্টবল ৰিণ্টু দাসে এইখন গাড়ীলৈ ৰাজপথত অপৰাধীৰে মিলি ব্যাপক ধন সংগ্ৰহৰ তথ্য আহিছে এতিয়া পোহৰলৈ। দিনে নিশাই যোৰাবাটৰ হাইৱেত গোপনে দৌৰিছে নম্বৰ প্লেটবিহীন গাড়ীখন। কেতিয়াবা শ্বিলং, কেতিয়াবা ছয়গাঁও অঞ্চলতো ৰাইজে প্ৰত্যক্ষ কৰিছে বাহনখন। প্ৰায় 3 বছৰ পূৰ্বে গুৱাহাটীৰ উলুবাৰীৰ পৰা এটা গোচৰত জব্দ হৈছিল এই বাহনখন। পিছে এতিয়া এই যোৰাবাট থানাখনৰ বাবে এই বাহনখন হৈ পৰিছে সোণৰ কণি পৰা বাহন। ৰাইজে দেখিছে, পিছে নজৰত এই কাণ্ড পৰা নাই আৰক্ষীৰ শীৰ্ষ মহলত। পিছে এতিয়া এই তাৰজন সদৃশ এইখন বাহনৰ নজনা নুশুনা কাণ্ডক লৈ এতিয়া কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব সংশ্লিষ্ট বিভাগে? ৰিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।